নমস্কাৰ বন্ধু বান্ধৱীসকল, কেনে আছে? সকলো ভালনে? নিশ্চয় সকলো ভালে চাগে। মোৰ ভাল। আপোনালোকক আকৌ নতুন এটা ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছোঁ। মই এতিয়া কাম কৰা মানে কোম্পানীলৈ যাম এতিয়া, আপোনালোকক দেখাম তাত কি কি হয় কি কি নাই। তাৰপিছত আৰু আমিনো কেনেকৈ কাম কৰোঁ আৰু লগৰ ল'ৰাবিলাকে কাম কৰি আছে, আপোনালোকক সকলোবিলাক দেখাম। কেৰেলাত কেনেকৈ ল'ৰাবিলাকে কাম কৰে ৰবাৰ মেট কোম্পানীত। তেনেহ'লে ভিডিঅ'টো আৰম্ভ কৰোঁ। সকলো লগৰ ল'ৰাকেইটা কাম কৰি আছে, আপোনালোকক দেখাম দেই কেনেকুৱাকৈ কাম কৰি আছে। আপোনালোকে চাব স্কিপ নকৰাকৈ। তেনেহ'লে মই এতিয়া দেখাই আছোঁ, আপোনালোকে চাই থাকক। তেনেহ'লে এতিয়া আহিলোঁ মই মেট আপোনালোকক দেখাম। এখন পানেমা মেট বুলি কয়, ৰবাৰৰ হয়। এই ওপৰত হয় এনেকৈ গুচাই দিব লাগে, অলপ ফিনিচিং কৰি দিব লাগে আৰু পেচিং দি পিনি তাৰপিছত মেটটো ৰেডি হৈ যায়। এনেকৈ এখন ভৰি মুহা দৌৰ মেট হয়। এইফালে এটা ডিজাইন বনি আছে আৰু এইফালে এইটো ডিজাইন বনি আছে। এইটো এনেকৈ বাকলি গুচাবলৈ ছাইডবিলাক কাটিব লাগিব কেঁচিৰ লগত। তাৰপিছত হৈ গ'ল আৰু মেট। এইখন নাৰিকলৰ যি ৰছীৰ পৰা মানে কৰি বনাই আছে আৰু এডোখৰ ৰবাৰ থাকে, এডোখৰ নাৰিকলৰ এইটো জাবৰবিলাকৰ পৰা এনেকৈ কৰি কাই বুলি কয় ইয়াত। কাই মেট এখন পানেমা মেট বুলি কয়। এনেকৈ আকৌ ছাইডটো কাটি দিব লাগে। ছাইডটো কাটোতে বেছি টাইম নালাগে বাৰু। কি ধুনীয়া লাগে দেখিছে। এনেকৈ বনাই থাকে আৰু ল'ৰাবিলাকে। এনে কেঁচিৰ লগতো কাটিব পাৰি। এনে কেঁচিৰ লগত কাটি সমানকৈ কাটিব লাগিব। বহুত গৰম হৈ থাকে খালি প্ৰথমতে। এইফালে এনেকৈ কাটি পিনি এনেকৈ ৰেডি কৰি দিলে হৈ গ'ল। এইটো পেজ বুলি কয়। Till I get up, time is barely on our side. I don't wanna waste what's left. The storms we chase are leading us, and love is all we'll ever trust. Yeah, no, I don't wanna waste what's left. And on we'll go, through the wastelands, through the highways, till my shadow turns to sun rays. And on we'll go, through the wastelands, through the highways. And on we'll go. No, I don't want no rest. Echoing around these walls, fighting to create a song. I don't wanna miss a beat. And on we'll go, through the wastelands, through the highways, till my shadow turns. এইফালে এনেকৈ কৰি এইবিলাক আমি বনাওঁ। মানে এই কোলা কোলাখিনি দেখিছে যে, এইবিলাক চিট বুলি কয়। এইখিনি আমি বনাব লাগে। তাৰপিছত এইটো মেচিনত মই কাম কৰোঁ। এইটো দেখিছে নহয়। এইফালে ভগৱানক এতিয়া চাকি জ্বলোৱা হৈছে আৰু এইফালে হৈছে এইখিনি বস্তাত মাল আহে কেমিকেল টাইপৰ। আৰু এনেকৈ বনাই থ'ব লাগে, পটাপট কৰিব লাগে, একদম ৰখিবলৈ সময় নাই। মানে যিমানে স্পীডত কাম কৰিব সিমানে পইচা, আৰু যিমানে লাহে লাহে কাম কৰিব সিমানে পইচা নাহে। এইখন আকৌ ওলালে। বেছি টাইম নহয়, অকল 1 মিনিট টাইম দিয়া হয়। 1 মিনিটতে সিজি একদম কমপ্লিট হৈ যায় আৰু এইফালে আমাৰ লগৰ এইটো আমাৰ ডাঙাই কাম কৰি আছে। ইয়াৰ নাম দিহিঙীয়া। এইটো মেচিনত মই কাম কৰোঁ। এইফালে দেখিব পাইছে এনেকৈ ভৰাব লাগে। কেৰেলাত একো কামেই উজু কাম নহয়, চব মেচিনতে হয় আৰু
এইটো অকল ঘূৰি থাকে কুঁহিয়া পিছা মেচিন নিচিনা এইফালে এইবোৰ কেমিকেল ৰাবাৰ এইখিনি দেখিছে ৰাবাৰ এনেকুৱা ৰাবাৰ থাকে আৰু এইফালে এইটো মেচিনক এনেকৈ কৈ মই এনেকৈ ভৰাই থাকিব লাগে এই দুটাই কথা পাতিছে এইফালে মেচিনটো মই অলপ ভালকৈ দেখাই দিছোঁ ৰ'ব কিনো কথা পাতিছে জানো দুটাই এইফালে পানী আহি থাকে এইফালে মিলটো গৰম নহ'বৰ কাৰণে এইফালে পানী আহি থাকে মটৰ এনি টাইম চলিয়ে থাকে আৰু এনেকৈ চিটবিলাক টানিব লাগে ধুনীয়াকৈ সমানকৈ জাপিব লাগিব টানি পিনি এটা মিক্স বনাবলৈ আধা ঘণ্টা লাগে এনেকুৱা এটা মানে এই নিচিনা কাটি থৈছোঁ এই কোলাখিনি দেখিছে ন এনেকুৱা এটা কাটি ৰাখিবলৈ মানে আধা ঘণ্টা এটা টাইম লাগে আৰু এইকেইটা গিজ ভৰাই থ'ব পাৰি আৰু এটা বস্তু দেখাই দিছোঁ ৰ'ব এইখিনি হৈছে মাটিৰ পৰা বনাইছে মাটিৰ পৰা একেবাৰে ধূলি কৰি পিনি বগা পাউডাৰ বনাই পেলাইছে আৰু এইখিনি হৈছে চপ্পলৰ ৰবাৰ টায়াৰবিলাক আমাৰ অসমত যিবোৰ বেয়া টায়াৰ হওক ইয়াত কেৰেলাত মানে এইবিলাক একদম ধূলি গৈ পেলাই ধূলি কৰি পিনি এইবিলাক চিটবিলাক বনোৱা হয় এনেকুৱা চিটবিলাক বনোৱা হয় একদম টায়াৰৰ পৰা আৰু মই অলপ ওপৰৰ পৰা দেখাই দিছোঁ মিলটো কেনেকুৱা মেচিনটো এনেকৈ সোমাই থাকে দেখিছে নিজে সোমাই গৈ থাকে একবাৰ লগাই দিলে হৈ গ'ল যদি ভিডিঅ'টো চাই ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব আৰু বেল আইকনটো প্ৰেছ কৰি দিব এনেকৈ আগলৈ আপোনালোকে মৰম চেনেহ দি যাব তেনেহ'লে আজিলৈ বাই বাই টাটা